আমাৰ মাজত উপস্থিত থকা ভাৰত চৰকাৰৰ তেল আৰু প্ৰাকৃতিক গেছ বিভাগৰ ৰাজ্যিক মন্ত্ৰী তথা ডিব্ৰুগড় লোকসভাৰ সাংসদ শ্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়া, অসম চৰকাৰৰ উদ্যোগ মন্ত্ৰী মোৰ সতীৰ্থ শ্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া, অসম গেছ কোম্পানীৰ অধ্যক্ষ শ্ৰী বলিন চেতিয়া ডাঙৰীয়া, সন্মানীয় বিধায়ক তেৰছ গোৱালা ডাঙৰীয়া, তৰংগ গগৈ ডাঙৰীয়া, DNP লিমিটেডৰ অধ্যক্ষ ৰূপম গোস্বামী ডাঙৰীয়া, আছাম পেট্ৰকেমিকেলছ লিমিটেডৰ অধ্যক্ষ বিকুল ডেকা ডাঙৰীয়া, আমাৰ মাজত উপস্থিত শ্ৰী ইন্দ্ৰ গগৈ ডাঙৰীয়া, শিৱজী ডুবে ডাঙৰীয়া, হেমন্ত গগৈ ডাঙৰীয়া, অশ্বিনী পাইট ডাঙৰীয়া, সুভাষ দত্ত ডাঙৰীয়া, আমাৰ মাজত উপস্থিত অসম গেছ কোম্পানীৰ মেনেজিং ডিৰেক্টৰ গকুল চন্দ্ৰ স্বৰ্গীয়াৰী ডাঙৰীয়া, অইল ইণ্ডিয়া লিমিটেডৰ ডাইৰেক্টৰ ফাইনেন্স হৰিশ মাধৱ ডাঙৰীয়া, আমাৰ মাজত উপস্থিত ডিব্ৰুগড় ডেভেলপমেণ্ট অথৰিটিৰ অধ্যক্ষ জগদীশ ৰাজকোঁৱৰ ডাঙৰীয়া, তিনিচুকীয়া ডেভেলপমেণ্ট অথৰিটিৰ অধ্যক্ষ কাজল গোহাঁই ডাঙৰীয়া, ডিব্ৰুগড় জিলা পৰিষদৰ সভানেত্ৰী ডেইজী ৰাণী ফুকন ডাঙৰীয়ানীকে আদি কৰি মঞ্চত উপবিষ্ট বিশিষ্ট ব্যক্তিসকল, জিলাৰ উপায়ুক্তকে আদি কৰি প্ৰশাসনিক বিষয়াসকল, উপস্থিত ৰাইজ, সুধীবৃন্দ আৰু অসম গেছ কোম্পানীৰ বিষয়া কৰ্মচাৰী তথা প্ৰাক্তন বিষয়া কৰ্মচাৰীসকল, পোনপ্ৰথমে আজি অসম গেছ কোম্পানীয়ে ৬০টা গৌৰৱময় বছৰ অতিক্ৰম কৰাৰ এই পবিত্ৰ মুহূৰ্তত মই গেছ কোম্পানীৰ বিষয়া কৰ্মচাৰীসকললৈ উষ্ণ অভিনন্দন জনাইছোঁ। অত্যন্ত কৃতজ্ঞতাৰে সৈতে মনত পেলাইছোঁ সেইসকল বিষয়া কৰ্মচাৰীৰ যিসকলে হয়তো আজি এই পৃথিৱীৰ পৰা আঁতৰি গৈছে, যিসকলৰ বৰঙণিয়ে অসম গেছ কোম্পানীক সমৃদ্ধ কৰিছিল, তেখেতসকলকো মই আজি মোৰ শ্ৰদ্ধাঞ্জলি জনাইছোঁ। অসম গেছ কোম্পানীৰ অৱসৰপ্ৰাপ্ত বিষয়া কৰ্মচাৰীসকলৰো আজিৰ এই শুভ মুহূৰ্তত মই সুদীৰ্ঘ জীৱন নেদেখাজনৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। অসম গেছ কোম্পানী এটা শক্তিশালী উদ্যোগ প্ৰতিষ্ঠান হিচাপে গঢ় লৈ উঠাত এক বিশেষ ভূমিকা লোৱা প্ৰখ্যাত কাৰিকৰী বিশেষজ্ঞ তথা অভিযন্তা দেৱেন্দ্ৰনাথ আচাৰ্যদেৱকো এই পবিত্ৰ মুহূৰ্তত মই শ্ৰদ্ধাৰে সোঁৱৰণ কৰিছোঁ। অসমৰ উদ্যোগীকৰণৰ ক্ষেত্ৰত তৈল নগৰী দুলীয়াজানৰ এক গৌৰৱ উজ্জ্বল ইতিহাস আছে। অসম তেল আৰু প্ৰাকৃতিক গেছ খণ্ডৰ অগ্ৰণী প্ৰতিষ্ঠান অসম অইল কোম্পানী আৰু বাৰ্মা অইল কোম্পানীৰ ইতিহাস বিজড়িত এই দুলীয়াজানতে 1962 চনৰ 31 মাৰ্চ তাৰিখে অসম গেছ কোম্পানীৰ জন্ম হৈছিল। 1967 চনৰ নামৰূপস্থিত অসম ৰাজ্যিক বিদ্যুৎ পৰিষদৰ তাপবিদ্যুৎ কেন্দ্ৰলৈ প্ৰাকৃতিক গেছৰ ব্যৱসায়িক ভিত্তিক যোগান আৰু সৰবৰাহে উদ্যোগিক ক্ষেত্ৰখনত সবল খোজ পেলোৱা অসম গেছ কোম্পানীয়ে পৰৱৰ্তী সময়ত নামৰূপ সাৰ কাৰখানা আৰু অসম পেট্ৰকেমিকেলছ লিমিটেডলৈও প্ৰাকৃতিক গেছ যোগান ধৰি ব্যৱসায়িক প্ৰসাৰতা বৃদ্ধি কৰাৰ লগতে আজিৰ দিনটোত নিজকে প্ৰাকৃতিক গেছ যোগান আৰু সৰবৰাহৰ এক নিৰ্ভৰযোগ্য আৰু কাৰিকৰী দক্ষ প্ৰতিষ্ঠান হিচাপে গঢ় লৈ উঠিছে। আজিৰ দিনত উজনি অসমৰ বিভিন্ন প্ৰাকৃতিক গেছ ভিত্তিক সৰু ডাঙৰ উদ্যোগ সামৰি
বিস্তীৰ্ণ অঞ্চলটোক প্ৰাকৃতিক গেছ যোগান ধৰাত অসম গেছ কোম্পানী অত্যন্ত সফল হৈছে। তিনিচুকীয়া, ডিব্ৰুগড়, শিৱসাগৰ, চৰাইদেউ, যোৰহাট, গোলাঘাট আদি জিলাসমূহত অৱস্থিত প্ৰায় 420খন চাহ বাগিচা তথা চাহ ফেক্টৰীত গেছৰ যোগান ধৰি অসম গেছ কোম্পানীয়ে চাহ উদ্যোগ বিকাশৰ ক্ষেত্ৰতো এক অনবদ্য বৰঙণি যোগাই আহিছে। নামৰূপ তাপবিদ্যুৎ কেন্দ্ৰ, লাকুৱা তাপবিদ্যুৎ কেন্দ্ৰ, নিপকুৰ কঁঠালগুৰিস্থিত তাপবিদ্যুৎ কেন্দ্ৰত অসম গেছ কোম্পানীয়ে যোগান ধৰি অহা প্ৰাকৃতিক গেছৰ ব্যৱহাৰে পৰিৱেশ অনুকূল শক্তি উৎপাদনতো উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰিছে। অসম গেছ কোম্পানীয়ে আজিৰ দিনত উজনি অসমৰ প্ৰায় আটাইকেইখন জিলাক সামৰি 42,000তকৈও অধিক ঘৰুৱা ৰন্ধন গেছ উপভোক্তা আৰু প্ৰায় 1,200 বাণিজ্যিক উপভোক্তালৈ প্ৰাকৃতিক গেছ যোগান ধৰিব পোৱাটো সঁচাকৈয়ে আমাৰ বাবে এক আনন্দৰ বাতৰি। শেহতীয়াকৈ অসম গেছ কোম্পানীয়ে অইল ইণ্ডিয়া লিমিটেডৰ সৈতে যৌথভাৱে পেট্ৰলিয়াম এণ্ড নেচাৰেল গেছ ৰেগুলেটৰী বোৰ্ডে আহ্বান জনোৱা চিটি গেছ ডিষ্ট্ৰিবিউশ্যনৰ নিবিদাত অংশ লৈ ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ লখিমপুৰ, ধেমাজি, দৰং, ওদালগুৰি, শোণিতপুৰ আৰু বিশ্বনাথ জিলাৰ লগতে ত্ৰিপুৰাৰ কেইবাখনো জিলাত চিটি গেছ ডিষ্ট্ৰিবিউশ্যন নেটৱৰ্ক গঢ়ি তোলাৰ দায়িত্ব লাভ কৰাটো অসমবাসীৰ বাবে এটা অতি আনন্দৰ বাতৰি। আজিৰ প্ৰতিযোগিতামূলক ব্যৱসায়িক ক্ষেত্ৰখনক সফলতাৰে আগুৱাই যাবলৈ হ'লে উদ্যোগিক প্ৰতিষ্ঠানসমূহে উদ্ভাৱনীমূলক চিন্তা বা ইনোভেশ্যনৰ পথ ল'বই লাগিব। এই ক্ষেত্ৰত অসম গেছ কোম্পানীয়ে এক নতুন ব্যৱসায়িক ক্ষেত্ৰলৈ ডাইভাৰ্চিটি, বিবিধতা আৰু ইনোভেশ্যন অৰ্থাৎ উদ্ভাৱনীমূলক ব্যৱস্থা গ্ৰহণ কৰা মই প্ৰত্যক্ষ কৰিছোঁ। মুখ্যমন্ত্ৰীৰ দায়িত্ব লোৱাৰ পিছত অসম গেছ কোম্পানীলৈ মোৰ এয়া তৃতীয় ভ্ৰমণ আৰু এই তিনিওটা ভ্ৰমণৰ সময়তে অসম গেছ কোম্পানীয়ে লোৱা বিভিন্ন কাম কাজ আৰু তেওঁলোকৰ তৎপৰতা মই দেখি সঁচাকৈ অত্যন্ত আনন্দিত হৈছোঁ। ডিব্ৰুগড়ত চৌকিডিঙিত প্ৰথম CNG ষ্টেচন স্থাপন কৰাৰ উপৰিও উত্তৰ পূৰ্বত 120টা পেট্ৰল আৰু ডিজেলৰ খুচুৰা বিক্ৰী কেন্দ্ৰ স্থাপন কৰি CNG ষ্টেচন আৰু ইলেক্ট্ৰিক ভেহিকেল চাৰ্জিং কেন্দ্ৰ সন্নিৱিষ্ট কৰাৰ লক্ষ্যৰে অসম গেছ কোম্পানী আগবাঢ়ি অহাটো আমাৰ বাবে এক আনন্দৰ বাতৰি। ইতিমধ্যে আমাৰ উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াই আপোনালোকক জনাইছে যে ইন্ধনৰ যিটো পৰ্যায়, সেই পৰ্যায়ৰ নতুন দিগন্ত হৈছে ইলেক্ট্ৰিক, আমাৰ যিটো গেছ হওক বা ইলেক্ট্ৰিকৰ জৰিয়তে বিভিন্ন ধৰণৰ যান বাহন পৰিচালনা, ফচিল ফুৱেলৰ সলনি ইলেক্ট্ৰিকলৈকে আমাৰ পৃথিৱীখন তীব্ৰ গতিত ধাৱমান হৈছে। উত্তৰ পূব সীমান্ত ৰেলৱে ইতিমধ্যে ইলেক্ট্ৰিচিটিলৈ ৰূপান্তৰ হৈছে, তেওঁলোকে নিজক ট্ৰেন্সফৰ্ম কৰিছে আৰু আমিও আমাৰ ৰাজ্যখনৰ বাছ পৰিবহণকো আমি ইলেক্ট্ৰিচিটিলৈকে ৰূপান্তৰ কৰাৰ বাবে সিদ্ধান্ত লৈছোঁ। গুৱাহাটী মহানগৰীৰ বাবে কম দিনৰ ভিতৰতে 200 ইলেক্ট্ৰিকেল বাছ আমি আনিবলৈ সিদ্ধান্ত লৈছোঁ, যাক আমি অহা 4 বছৰত অসমৰ বিভিন্ন জিলালৈ সম্প্ৰসাৰিত কৰিম। ইলেক্ট্ৰিকেল যি চাৰ্জিং ষ্টেচন আছে, ইতিমধ্যে আমাৰ অসমতো ব্যৱসায়িক ভিত্তিত প্ৰাইভেট ভেহিকেল, ইলেক্ট্ৰিকেল ভেহিকেলসমূহ আহিছে আৰু এই ভেহিকেলসমূহৰ যি তৎপৰতা বা তেওঁলোকৰ যিটো কেপাচিটি বা তেওঁলোকৰ যিটো কাৰ্যক্ষমতা, তাক দেখি মই নিশ্চিত যে খুব কম দিনৰ ভিতৰতে ইলেক্ট্ৰিচিটি ড্ৰিভেন ভেহিকেলসমূহে অন্তত বজাৰৰ 20% শ্বেয়াৰ তেওঁলোকে খুব সোনকালে ল'ব গৈ আছে বা ল'ব পাৰিব। আনকি দুচকীয়া যান বাহনৰ ক্ষেত্ৰতো ইতিমধ্যে
ইলেক্ট্ৰিকেল বেছ স্কুটাৰ বা মটৰচাইকেল আদিলৈকে আমাৰ ৰাজ্যখন দ্ৰুতগতিত ধাৱমান হৈছে অসম গেছ কোম্পানীয়ে ইলেক্ট্ৰিকেল চাৰ্জিং ষ্টেচনৰ ক্ষেত্ৰত পায়োনিয়াৰিং কাম কৰিব পাৰে যিহেতু ইয়াত এতিয়াও প্ৰাইভেট সেক্টৰ অহা নাই গতিকে প্ৰথমতে এই বজাৰখন অসম গেছ কোম্পানীয়ে দখল কৰক তাৰ বাবে মই তেওঁলোকক আহ্বান জনাম ইয়াৰ উপৰিও মই মোৰ গোটেই কেইটা ভ্ৰমণতে অসম গেছ কোম্পানীক অসমৰ চাহ বাগিচাৰ শ্ৰমিকসকলৰ বাসভৱনলৈ গেছ সাপ্লাইৰ জৰিয়তে ইন্ধনৰ বাবে গেছ সাপ্লাইৰ বাবে কাম কৰিবলৈ মই আহ্বান জনাইছিলো মই নিশ্চিত যে সেই দিশতো নিশ্চয় আমাৰ গেছ কোম্পানীৰ কৰ্তৃপক্ষই তেওঁলোকৰ কাম আগবঢ়াই লৈ গৈছে যোৱা বিগত বৰ্ষৰ 20 জুন তাৰিখে মই অসম গেছ কোম্পানী পৰিদৰ্শন কৰিছিলো এই পৰিদৰ্শন কাল সময়ছোৱাত ইয়াৰ আন্তৰ্গাঁথনি গেছ পৰিবাহী নেটৱৰ্কৰ সম্প্ৰসাৰণ তথা বৃহৎ উপভোক্তাসকলক বিক্ৰী কৰিবৰ বাবে বিভিন্ন উৎসৰ পৰা গেছ আহৰণৰ ওপৰত গুৰুত্ব আৰোপ কৰিছিলো 2018-19 পৰ্যন্ত দৈনিক মুঠ গেছৰ 6.705 লাখ ঘনমিটাৰৰ প্ৰাকৃতিক গেছৰহে আবলটন লাভ কৰা অসম গেছ কোম্পানীয়ে বিগত 2 বছৰ বিভিন্ন নিবিদাৰ যোগেদি আৰু ব্যক্তিগত তৈল কোম্পানীসমূহৰ লগত চুক্তিবদ্ধ হৈ প্ৰাকৃতিক গেছৰ আবলটন লাভ কৰি আজি দৈনিক মুঠ 17.135 লাখ ঘনমিটাৰ প্ৰাকৃতিক গেছৰ আবলটন লাভ কৰিবলৈ সক্ষম হৈছে অৰ্থাৎ 2018-19 তুলনাত আমাৰ গেছৰ যিটো দৈনিক আমাৰ যি চাহিদা আৰু আমাৰ যিটো ক্ষমতা গেছ কোম্পানীৰ ক্ষমতা তাক 3 গুণ বৃদ্ধি পাইছে এই প্ৰকল্পসমূহৰ ৰূপায়ণ আৰু এই বৰ্ধিত গেছৰ সফল ব্যৱসায়িক প্ৰয়োগেৰে অসম গেছ কোম্পানীয়ে বাণিজ্যিক ক্ষেত্ৰখনত আৰু সফলভাৱে আগুৱাই যাব পাৰিব বিচিপিএলৰ লাকুৱা প্ৰকল্পলৈ গেছৰ যোগান শিলচৰৰ উত্তৰ বাছকান্দি অঞ্চলৰ প্ৰায় 20খনতকৈ অধিক চাহ বাগিচা আৰু ব্যৱসায়িক প্ৰতিষ্ঠানলৈ গেছৰ যোগান আসাম গেছ গ্ৰিড পাইপলাইনৰ দ্বাৰা যোৰহাট অঞ্চলত IGGLৰ পাইপলাইনৰ সৈতে সংযোগ স্থাপন কৰি গেছৰ আদান প্ৰদানৰ ব্যৱস্থাই অসম গেছ কোম্পানীৰ বাৰ্ষিক আয়তো ইতিবাচক প্ৰভাৱ পেলাব মোৰ ভ্ৰমণৰ সময়ত মই গেছ কোম্পানীক আহ্বান জনাইছিলো যে আমাৰ গেছৰ গ্ৰিড যি আমাৰ যি নৰ্থ ইষ্ট গেছ গ্ৰিড লাইন স্থাপন হৈছে তাৰ লগত আমি কানেক্টেড হ'ব লাগে কানেক্ট কৰিব লাগে যাতে ৰাহি হৈ যোৱা গেছ আমি ভাৰতৰ বিভিন্ন গেছৰ উদ্যোগসমূহলৈ আমি বৰ্ধিত মূল্যত আমি বিনিয়োগ কৰিব পাৰো আৰু আমাৰ সঞ্চিত গেছেৰে অসমলৈ অধিক ৰাজহ আমি যাতে কঢ়িয়াই আনিব পাৰো মই ভাবো যে উত্তৰ পূব আৰু অসমৰ চাহিদা পূৰণ কৰাৰ লগে লগে বৰ্তমান আমাৰ উজনি অসমত যি ধৰণে গেছৰ ডিস্কভাৰী হৈছে অৰুণাচলত যি গেছৰ ডিস্কভাৰী হৈছে এই গোটেইবিলাকৰ সুবিধা লৈ অসম গেছ কোম্পানীয়ে নিজৰ বাণিজ্যিক অৱস্থা আৰু অধিক উন্নত কৰিব পাৰিব তাক নিশ্চয় আমি আজিৰ এই মুহূৰ্তত আশা কৰিম অসম গেছ কোম্পানীয়ে নিজৰ বাণিজ্যিক দায়বদ্ধতা পূৰণ কৰাৰ লগে লগে সামাজিক দায়বদ্ধতা পালনৰ ক্ষেত্ৰতো গুৰুত্বপূৰ্ণ ভূমিকা লৈছে প্ৰকল্প শ্যামলিমা প্ৰকল্প প্ৰত্যাশা প্ৰকল্প ৰূপকথাৰ গাঁও প্ৰকল্প অপৰাজেয় প্ৰকল্প অংকুৰণ প্ৰকল্প প্ৰজ্ঞান প্ৰকল্প আশাদ্বীপ প্ৰকল্প পৰিমল বসুধা প্ৰকল্প দ্বীপ শিখা আদিয়ে অসম গেছ কোম্পানীৰ সামাজিক দায়বদ্ধতা পালনত গুৰুত্বপূৰ্ণ পদক্ষেপ লৈছে আৰু গেছ কোম্পানীৰ সৈতে জড়িত ওচৰ চুবুৰীয়া ৰাইজৰ বিশ্বাস অৰ্জন কৰিবলৈ গেছ কোম্পানী সক্ষম হৈছে
আপোনালোক সকলোৱে জানে উত্তৰ পূৰ্বত হাইড্ৰ'কাৰ্বনৰ এক বিশাল সম্ভাৱনা লুকাই আছে। হাইড্ৰ'কাৰ্বন ভিছন 2030তো ভাৰত চৰকাৰে অসম আৰু উত্তৰ পূৰ্বৰ হাইড্ৰ'কাৰ্বনৰ ভৱিষ্যত আৰু সম্ভাৱনাৰ এক উজ্জ্বল দিশ ইতিমধ্যে আমাৰ সন্মুখলৈকে লৈ আহিছে। মই বিশ্বাস কৰোঁ অসম গেছ কোম্পানীয়ে ইয়াৰ ভগ্নী সংগঠন আৰু ভাৰত চৰকাৰৰ সংগঠনসমূহ অইল ইণ্ডিয়া, ONGC আদিৰ সৈতে হাতত হাত ধৰি কাম কৰি অসমৰ গেছ পৰিবহণ আৰু বাণিজ্যিক ভিত্তিত গেছৰ যোগান ব্যৱস্থাটোক এক নতুন দিগন্তলৈ লৈ যাব। মই তেওঁলোকক উদ্ভাৱনী দৃষ্টিৰে আৰু সফল বাণিজ্যিক প্ৰয়োগৰ ব্যৱস্থাৰে অহা দিনবিলাকত আগবাঢ়ি যাবলৈ আহ্বান জনাম। 60টা বছৰ আমি অত্যন্ত গৌৰৱেৰে সৈতে পাৰ কৰিলোঁ আৰু অনাগত 40টা বছৰ অসম গেছ কোম্পানীয়ে যেতিয়া 100টা বছৰত ভৰি দিব, সেই দিনটো অসম গেছ কোম্পানীয়ে ভাৰতৰ আটাইতকৈ ডাঙৰ উদ্যোগবিলাকৰ সমকক্ষ হৈ গঢ় লৈ উঠক, তেনে এক দৃষ্টিৰে অসম গেছ কোম্পানীক আগবাঢ়ি যাবলৈ মই আহ্বান জনাম। আজিৰ এই সুন্দৰ মুহূৰ্তত পুনৰ এবাৰ গেছ কোম্পানীৰ অধ্যক্ষ বলিন চেতিয়া ডাঙৰীয়া আৰু আমাৰ ইয়াৰ পৰিচালন সঞ্চালক স্বৰ্গীয়াৰী ডাঙৰীয়া, উদ্যোগ মন্ত্ৰী পাটোৱাৰী ডাঙৰীয়া আৰু অসম গেছ কোম্পানীৰ সমূহ বিষয়া কৰ্মচাৰীলৈ মোৰ বহুত বহুত অভিনন্দন, শুভেচ্ছা যাচি আৰু অসমৰ সমূহ জনসাধাৰণৰ হৈ গেছ কোম্পানীৰ ভৱিষ্যতৰ দিনৰ উত্তৰোত্তৰ উন্নতি কামনা কৰি মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ। ধন্যবাদ। জয় হিন্দ, বন্দে মাতৰম।